সুদীর্ঘ 23 বছৰ চাকৰি জীৱনৰ অন্তত মঙলবাৰে অসম এৰিলে IAS প্ৰতীক হাজেলাই। পুৱাই সতীৰ্থৰ পৰা বিদায় লৈ গৃহ চহৰমুখী হাজেলা। সোমবাৰে ৰাজ্যিক NRC কাৰ্যালয়ত প্ৰতীক হাজেলাৰ অন্তিমটো কৰ্মদিন। নিশা বহু পৰলৈকে কাৰ্যালয়তে পাৰ কৰিছিল হাজেলাই। বহু গুৰুত্বপূৰ্ণ ফাইলত কাম সম্পন্ন। মঙলবাৰে অসমত হাজেলাৰ অন্তিমটো দিন। দিনটোত পুৱা গীতানগৰ বাসগৃহত সতীৰ্থৰ থুকাথুকি মাত কাৰোবাৰ চকুত দেখা গ'ল চকুলো। বাসগৃহত বিগত 10 বছৰে সেৱা আগবঢ়াই অহা বন কৰা কৰ্মীবৃন্দয়ো হাজেলাই অসম এৰি যাবলৈ ওলোৱাত দুচকুত কান্দোন ৰখাব নোৱাৰিলে। সুদীৰ্ঘ 23 বছৰ কাল অসমত কটাই আজি IAS প্ৰতীক হাজেলা অসমৰ পৰা তেওঁ বিদায় লৈছে। তেওঁ মধ্যপ্ৰদেশলৈ পুনৰ ডেপুটেশ্যনত তেওঁ আজিৰ পৰা অসম এৰি ইতিমধ্যে ওলাই গৈছে এয়াৰপৰ অভিমুখে। এই মুহূৰ্তত আমাৰ সৈতে আছে দুজন বিশেষ ব্যক্তি, ৰঘু আৰু ৰাতুল। এনেকৈ চকু পানী ওলাইছিল নে আজি প্ৰথম? প্ৰথমে ওলাইছিল। ইমান 10 বছৰে কাম কৰিলোঁ, ছাৰৰ কিছুমান খাৱা লোৱা হওক মানে এইবিলাক মানে যাই মানে হেৰি কৰিছিলোঁ আৰু, মানে বেয়া লাগিল। ইমান বছৰ থাকিলোঁ ছাৰ লগত। মোৰ DC বাংলাৰ পৰা আছিলোঁ, যেতিয়া DC আছিলে ছাৰে তেতিয়াৰ পৰা মই লগতে আছিলোঁ। 1995 বেটছৰ অসম মেঘালয়ৰ কেডাৰৰূপে IAS বাছনি হৈ এইজন ভাৰতীয় প্ৰশাসনিক সেৱাৰ বিষয়ে 1996 চনত অসমৰ পৰাই আৰম্ভ কৰিছিল নিজৰ কৰ্মজীৱন। 23 বছৰত ৰাজ্যৰ বাহিৰলৈ এবাৰো ডেপুটেশ্যনত নগ'ল প্ৰতীক হাজেলা। 2013ত কংগ্ৰেছৰ শাসনত NRHMৰ পৰা NRC ৰাজ্যিক সমন্বয়ক ৰূপে নিযুক্তি। 6 বছৰীয়া এক গুৰুত্বপূৰ্ণ দায়িত্ব সম্পূৰ্ণ কৰাৰ পাছত সৰ্বোচ্চ ন্যায়ালয়ৰ পৰা আহিল এই খবৰ। আগন্তুক 3 বছৰৰ বাবে ডেপুটেশ্যনত মধ্যপ্ৰদেশলৈ বদলিৰ নিৰ্দেশ হাজেলাক। সেয়েহে ওচৰ চুবুৰীয়াইও পুৱাই আহি হাজেলাক জনালে বিদায় সম্ভাষণ। হাজেলাক 9 বজাত গীতানগৰৰ নিজ বাসগৃহৰ লগতে লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমানবন্দৰতো সতীৰ্থই জনালে বিদায় সম্ভাষণ। বিদায়ৰ প্ৰাক্ষণত IAS বিষয়াজনেও অসমবাসীক দি গ'ল নিজৰ বাৰ্তা। মোৰ অসমবাসীলৈ মেছেজ ইমানেই আছে যে মই যিমানখিনি কাম ইয়াত কৰিছোঁ মই একেবাৰে কনফিডেণ্ট আছোঁ যে যিটো কোৱালিটি কাম কৰা হ'ল এইটো হাই কোৱালিটি কাম। সময় বহুতখিনি কথা উত্তৰ দিয়ে আৰু নিশ্চয় যিটো কথা মই আজি কৈছোঁ চবেই বুজিবলৈ সক্ষম হ'ব। যিটো মোৰ কাম যোৱা কিছু বছৰ আছিলে অসমৰ ৰাইজে যথেষ্ট সঁহাৰি মোক জনাইছে, তেওঁলোকক এইকাৰণে মই ধন্যবাদ জনাব বিচাৰিছোঁ। 23 বছৰে অসমত থাকি বিদায় ক্ষণত আবেগ ৰখাব নোৱাৰিলে IAS বিষয়াজনে। ভাল অভিজ্ঞতা আছিলে। জুলাই মাহত 1996ত মই ইয়াত প্ৰথমবাৰে আহিছিলোঁ আৰু তাৰপিছত বেলেগ বেলেগ জিলাত আৰু বেলেগ বেলেগ ডিপাৰ্টমেণ্টত কাম কৰি এতিয়া যদিও ঘৰলৈ গৈ আছোঁ কিন্তু এটা কথা ক'ব পাৰোঁ যে ইমান দিন যে ইয়াত আছিলোঁ ময়ো আৰু মোৰ ছোৱালীজনীও ইয়াৰ পৰা বহুতখিনি আমি ভাল ভাল কথা শিকি গৈ আছোঁ। যিহেতু এটা ডেপুটেশ্যনহে কিছু বছৰ পাছত আকৌ মই অসম মেঘালয় কাৰ্ডাৰ যিটো মোৰ IAS কাৰ্ডাৰ আছে ঘূৰি আহিম। মোৰ ছোৱালীজনীৰ জন্ম ইয়াতে হৈছে 2009 চনত, এইটো খুব ডাঙৰ এটা স্মৃতি আছে। অসম এৰাৰ আগত প্ৰাগ নিউজৰ পৰিচালন সম্পাদক প্ৰণয় বৰদলৈ প্ৰতীক হাজেলাই দিলে অন্তিমটো দীঘলীয়া সাক্ষাৎকাৰ। আজি সন্ধিয়া 7:45 প্ৰাগ নিউজৰ জনপ্ৰিয় অনুষ্ঠান উত্তৰ লাগে ৰাজ্যৰ বহু চৰ্চিত IAS বিষয়াজনৰ পূৰ্বে কাহিনীও প্ৰকাশ নকৰা বহু মনৰ কথা চাবলৈ নাপাহৰিব উত্তৰ লাগে। আমাৰ দায়িত্ব আছে যে আমি সমালোচনাক পজিটিভলি লৈ যদি কিবা ভুল আছে তো কৰেক্ট কৰোঁ। অসমৰ ৰাইজলৈ মোৰ কিন্তু বিশেষ এটা ধন্যবাদ থাকিব, তেওঁলোকে বহুত সঁহাৰি জনাইছে। অৱশেষত 11:15 ইণ্ডিগো বিমানযোগে অসমৰ পৰা গৃহৰাজ্যমুখী হ'ল প্ৰতীক হাজেলা। মিৰ্জাৰ পৰা জুন ৰাভাৰ সহযোগত ইপ্তিকা চৌধুৰীৰ সৈতে ভাস্কৰ জ্যোতি শৰ্মাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।